আপোনালোকক অলপ ডেঞ্জাৰ বুলি কৈছোৱে কিয় কয় এফালে দেখিছে পাহাৰৰ ওপৰৰ পৰা পানী পৰি আছে আৰু পানীটো ওপৰৰ পৰা আহি এফালে চাই লওক তলত হেৰিটো ডাঙৰ মস্ত ডাঙৰ খাল এটাৰ নিচিনা হৈ গৈছে আৰু মানুহ যে মৰে বুলি কয় তো এইটোৱে ডাঙৰ খালৰ নিচিনা হৈ গৈছে আৰু ওপৰৰ পৰা পানী পৰি আৰু মানুহ কিয় মৰে এইটো আপোনালোকৰ তলত চব পাথৰ আছে বোলে তো সেইকাৰণে মানুহ যদি এবাৰ সোমাই যায় তো ওলাই আহিবলৈ অসুবিধা হয় তো সেইকাৰণে মানুহবিলাকে কয় না গা ধুব নালাগে বুলি বাকী এতিয়াতো কোনেও যোনে গা ধুৱে তেওঁৱেই নমৰে খালি কাটচিত কেতিয়াবা কাৰোবাৰ এক্সিডেণ্টলি মৃত্যু হৈ যায় আৰু তো কাৰ কেতিয়া কি হয় কোনেও ক'ব নোৱাৰে খালি গুড মৰ্ণিং ফ্ৰম নেজানো ক'ত আছোঁ চাই লওক এইফালে ক'ৰ চাহ বাগান এইখন আৰু এটা আজি বহুত ধুনীয়া জেগাত যাম ৱাটাৰফল এটা আছে আমাৰ নগাঁও জিলাতে হদ হদি বুলি কয় আৰু ধুনীয়া বুলি কয় আৰু তাৰ লগতে অলপ ডেঞ্জাৰ বুলিও কয় কাৰণ মানুহ দুনো মৰে বোলে এনেই নমৰে গা চা ধুলেহে মৰে তো আমিতো গা নুধোঁ ধুনীয়াকৈ যাম খালি ধুনীয়া ভ্লগ এটা শ্বুট কৰিম তাতে তাৰপিছত আকৌ ঘৰ গুচি আহিম বাকী আকৌ এবাৰ গুড মৰ্ণিং এভৰিৱান মই পল্লৱ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভাল মোৰো ভাল তো আজি আকৌ এটা নতুন দিন নতুন পুৱা আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ তো এতিয়া যাওঁ আমি ৱাটাৰফলটোৰ ফালে আৰু মোৰ লগত কোন আহিছে চাওক এইফালে আমাৰ দেৱাদিছ আৰু আজি তাৰ বাইকতে আহিছোঁ তাৰ পালচাৰ এখন আছে অলপ পুৰণা হৈছে আৰু কিন্তু মোৰ বাইকখনেই লৈ আহোঁ যেতিয়াই ক'বালৈ যাওঁ আজি বোলো তাৰ বাইকখনতে যাওঁ আৰু আজি আপোনালোকক পালচাৰখনৰ ওপৰৰ পৰা অলপ মটোভ্লগিং কৰি দেখাম বেছি নকৰোঁ অকণমান কৰিম আজি পালচাৰৰ ওপৰৰ পৰা ভিউটো চাব কেনেকুৱা লাগে হেলমেট আনিছোঁ হেলমেটতে কেমেৰাটো মাউণ্ট কৰি পেলাই বেছি ব'ৰ নকৰোঁ খালি ধুনীয়া এনেকুৱা ভিউ পালে দেখাই যাম আপোনালোকক চাওক বাকী ৱাটাৰফলটো পালে গম পাব কিয় ডেঞ্জাৰ বুলি কয় আগে গৈ লওঁ ময়ো যোৱা নাই আজিলৈকে তো তাৰ পাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ বাকী এতিয়া আপোনালোকে অকণমান মটোভ্লগিং এনজয় কৰক বাকী আকৌ লগ পাই আছোঁ বাই তো এতিয়া চাই লওক আমাৰ দেৱাদিছৰ বাইকৰ ওপৰৰ পৰা ভিউটো মটোভ্লগিঙৰ কেনেকুৱা লাগিছে কমেণ্ট কৰক মই গম পোৱা নাই এতিয়ালৈকে চোৱাও নাই খালি ভিডিঅ'টো এডিট কৰিলেহে গম পাম কেনেকুৱা লাগিছে আৰু এতিয়া আমি গৈ আছোঁ চাহ বাগানৰ মাজে মাজে দেখিছেই চাহ বাগান দুইটা ছাইডে মাজত ৰাস্তা আৰু সন্মুখত এইফালে চাওক ধুনীয়া পাহাৰ তো পাহাৰৰ ছাইডেই গৈ আছোঁ আৰু গৈ পেলাইহে গম পাম মানুহ কিমান হয় কিমান নহয় আৰু লাষ্ট টাইম গৈছিলোঁ আমি চাপানলা চম্পাৱতী ৱাটাৰফল বুলি তাততো ভ্লগ ভালকৈ কৰিবই নোৱাৰিলোঁ কাৰণ বহুত মানুহ বাকী আজি চাওঁ কিমান মানুহ হয় আৰু পালোহি এইফালে দেখিছোঁ এইটো উঠি যোৱা ৰাস্তা এটা তো পালোহি একদম আপোনালোকক গৈ পেলাই ধুনীয়াকৈ দেখাই আছোঁ তো ব'লক তো আহি পালোহি আৰু আপোনালোকে শব্দ শুনিছে চাগে পানীৰ ৱাটাৰফলটো মোৰ পাছফালে আছে বাকী অলপ দূৰ তলৰ পৰা ওপৰত উঠি আহিলোঁ এই পাহাৰৰ ওপৰত আছে আৰু অলপ যাব লাগিব এইফালে ওপৰত উঠি তো তাৰপিছতহে পামগৈ বেছি নাই আৰু অকণমান আছে বাকী পানীৰ শব্দ চাগে শুনিছেই আপোনালোকে তো আৰু অলপ ওপৰত গৈ লওঁ তাৰপিছতহে মেইন ৱাটাৰফলটো পাম দেখাই আছোঁ আপোনালোকক কিয় ডেঞ্জাৰ বুলি কয় সেইটো নাজানো খালি শুনিছোঁহে কিবা মানুহ চানুহ মৰে বোলে গা ধুলে বাকীটো গা ধোৱা দেখি আহিছোঁ তলত মানে অলপ কম পানী আছে তাতো গা ধুই আছে আৰু ওপৰত চাগে কোনোবাই গা ধুই আছেই কাৰণ মানুহ দুনো অহা দেখিছোঁ তো গৈ লোৱাৰ পাছতহে আপোনালোকক দেখাব পাৰিম কেনেকুৱা ৱাটাৰফল কাৰণ ময়ো ফাৰ্ষ্ট টাইম আহিছোঁ তো এতিয়া আৰু অলপ ওপৰত উঠোঁ তাৰপিছত আকৌ দেখাই আছোঁ আপোনালোকক তো আহি পাই গ'লোহি আৰু আপোনালোকে দেখিছে এইটোৱে হ'ল মোৰ বেক চাইডে হদ হদি ৱাটাৰফল আৰু এইটো আপোনালোকক অলপ ডেঞ্জাৰ বুলি কৈছোৱে কিয় কয় এইফালে দেখিছে পাহাৰৰ ওপৰৰ পৰা পানী পৰি আছে আৰু পানীটো ওপৰৰ পৰা আহি এইফালে চাই লওক তলত হেৰিটো ডাঙৰ মস্ত ডাঙৰ খাল এটাৰ নিচিনা হৈ গৈছে তো তাত গা পা ধুলে মানুহে মৰে বুলি কয় আৰু গা পা ধুয়ে আছে হ'লেও যোনে গা ধুৱে তেওঁৱেই নমৰে খালি কাটচিত কেতিয়াবা কাৰোবাৰ এক্সিডেণ্টলি মৃত্যু হৈ যায় আৰু তো কাৰ কেতিয়া কি হয় কোনেও ক'ব নোৱাৰে খালি আমি গা নুধোঁ আমি আহিছোঁ খালি ধুনীয়াকৈ ভ্লগ এটা শ্বুট কৰিম তাৰপিছত আৰু ভ্লগটো শ্বুট কৰি হ'লে আপোনালোকৰ কাৰণে বনাইছোঁ তাৰপিছত আৰু ঘৰ যামগৈ বাকী এইটো আপোনালোকৰ কৈছোঁৱেই নগাঁও জিলাতে আছে যদিহে আহোঁ বুলি ভাবিছে আহিব পাৰে বহুত ধুনীয়া জেগা খালি আহিলে গা পা ধুব পাৰে খালিহে অলপ চাই চিতি ধুব আৰু অলপ দৰ জেগা অলপ নহয় বহুত দৰ বুলি কয় খালি সেইটোৱে হেৰি কথা মেইন কথা সেইটোৱে খালি মানুহ মৰে বুলি কয় সেইকাৰণে আমি গা পা ধোৱা নাই আৰু সাঁতুৰিব জানো তথাপিও গা ধোৱা নাই বাকী বছ আৰু অলপ টাইম থাকিম ইয়াতে আৰু যদিহে আপোনালোকে কোন জেগাত আছে গম নাপায় তেতিয়াহ'লে চাপানলা আৰু
চম্পাৱতী ৱাটাৰফলৰ নামটো শুনিছে চাগে, আমাৰ নগাঁৱতে আছে। তো তাৰ আশে পাশে আছে 1 কিলোমিটাৰ 2 কিলোমিটাৰ আঁতৰতে আছে এইটো হুড হদি ৱাটাৰফল। মেপত মাৰি দিলে পাই যাব, তো আহিব পাৰে। বহুত ধুনীয়া জেগা, পাহাৰীয়া জেগা। বাকী বছ আৰু অলপ টাইম থাকিম, ধুনীয়াকৈ চাৰিওফালটো ঘূৰি পেলাই আপোনালোকৰ কাৰণে ধুনীয়া ভ্লগ এটা বনাম। তো এইফালৰ পৰা পানীটো বৈ গৈ এইফালে ওপৰত আৰু অলপ পানী পৰি আছে। তো তালৈ যাওঁ, চাওঁ পাৰোঁনে নোৱাৰোঁ ওপৰলৈ যাব। তো গৈ পেলাই যদিহে পাৰোঁ আপোনালোকৰ কাৰণে আকৌ এটা ধুনীয়া ভ্লগ বনাম। তো চাই লওঁ কি কৰিব পাৰোঁ। বাকী বছ আৰু অলপ টাইম থাকিম, থাকি পেলাই আৰু ঘৰ যাম। তো চাই থাকক, আকৌ লগ পাই আছোঁ। আৰু এতিয়া আপোনালোকে মোৰ ফ্ৰণ্টত চাই লওক মেইন ৱাটাৰফলটো এইফালে। উঠনিটো মই অলপ ওপৰত উঠি গৈছিলোঁ, ওপৰৰ পৰা দেখাইছিলোঁ আপোনালোকক। বাকী এইটোৱে মেইন ৱাটাৰফল, এইটো চাই লওক। আৰু মানুহ যে মৰে বুলি কয়, তো এইটোৱে ডাঙৰ খালৰ নিচিনা হৈ গৈছে আৰু ওপৰৰ পৰা পানী পৰি। আৰু মানুহ কিয় মৰে এইটো আপোনালোকৰ তলত চব পাথৰ আছে বোলে। তো সেইকাৰণে মানুহ যদি এবাৰ সোমাই যায় তো ওলাই আহিবলৈ অসুবিধা হয়। তো সেইকাৰণে মানুহবিলাকে কয় না গা ধুব নালাগে বুলি। বাকী এতিয়াতো কোনেও গা ধোৱা নাই, অলপ আগত দুজনমানে গা ধুই আছিলে, তেওঁলোক গা ধুই গ'ল। এতিয়া খালি লগৰটোৱে আৰু মই আছোঁ। বাকী এইফালে ওপৰত দুজনমান আছে। বাকী বছ অলপ টাইম থাকিলোঁ আৰু এতিয়া চাগে ঘৰ যামগৈ। বাকী আজিৰ ভিডিঅ'টো ভাবিছোঁ ইমানতে সামৰি দিওঁ। যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কৰক, আৰু যদিহে মোক ছাপোৰ্ট কৰিম বুলি ভাবিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক। বাকী মই এনেই ৰেগুলাৰ ভিডিঅ' বনাব নোৱাৰোঁ, মোৰ সৰু দোকান এখন আছে। তো সেইকাৰণে ছানডেহে ট্ৰেভেল কৰি ভ্লগ বনাই সোমবাৰে ডেইলি প্ৰত্যেকটো সপ্তাহৰ সোমবাৰে ভ্লগ এটা আপলোড দিওঁ। বাকী বছ ইমানেই। যদিহে ছাপোৰ্ট কৰিম বুলি ভাবিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। আৰু আপোনালোকে যদি ছাবস্ক্ৰাইব কৰে কমেণ্ট এটা কৰি দিব ছাবস্ক্ৰাইব কৰিছোঁ বুলি, তেতিয়া মোৰ ফালৰ পৰা কমচে কম মই থেংকছ এটা দিব পাৰিম। নহ'লে যদিহে আপোনালোকে ছাবস্ক্ৰাইব কৰে মই গম নাপাওঁ কোনে ছাবস্ক্ৰাইব কৰিছে। তো সেইকাৰণে যদিহে ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে কমেণ্টত কৈ দিব যে ছাবস্ক্ৰাইব কৰিছোঁ বুলি, তো মোৰ ফালৰ পৰা মই থেংকছ ক'ব পাৰিম। বাকী বছ ইমানেই আছিল আজিৰ ভিডিঅ'টোত। আকৌ চাগে নেক্সট উইক লগ পাম, নহ'লে চাগে এইটো উইকত যদি কিবা ইণ্টাৰেষ্টিং হয়, বন্ধ চন্ধ পাওঁ, তেতিয়াহ'লে চাগে আকৌ ভ্লগ এটা বনাম। বাকী মই ডেইলি সৰু শ্বৰ্টছবিলাক দি থাকোঁ এইটো চেনেলতে, যদিহে চাব বিচাৰে চাব পাৰে ডেইলি ভ্লগ হিচাপে। বাকী বছ আজিলৈ আহিছোঁ, সকলোকে কৈছোঁ বাই বাই, টেক কেয়াৰ, লাভ ইউ।